নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ভাল খবৰ প্ৰদান কৰিছে অৰুণোদয় হিতাধিকাৰীৰ বাবে। অসমৰ লাখ লাখ হিতাধিকাৰীৰ বাবে এটা ভাল খবৰ, অহাকালি আকৌ অৰুণোদয় আঁচনিৰ টকা সোমাব আপোনাৰ বেংক একাউণ্টত। অৰুণোদয়ৰ লাখ লাখ হিতাধিকাৰীৰ বাবে এটা ভাল খবৰ, কোন কোন অৰুণোদয়ৰ হিতাধিকাৰীৰ একাউণ্টলৈ চৰকাৰে প্ৰদান কৰিব টকা এতিয়া সম্পূৰ্ণকৈ জানি লওক। লগতে নতুনকৈ চৰকাৰে প্ৰদান কৰিব ৰেচন কাৰ্ড, লগতে আধাৰ কাৰ্ড প্ৰদান কৰিব। আয়ুষ্মান কাৰ্ডক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মাটি বাৰীক লৈও এটা ডাঙৰ মন্তব্য কৰিছে। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও ডাঙৰ খবৰ। এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ, আইতালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মৰম। হয়, আপুনি ঠিকেই শুনিছে, বৃদ্ধাশ্ৰমত থকা সকলো আইতাই পাব ৰেচন কাৰ্ড, অৰুণোদয় আঁচনি আৰু আয়ুষ্মান কাৰ্ডৰ সুবিধা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। ৰাখি বন্ধনৰ দিনাই সোণাপুৰৰ বৃদ্ধাশ্ৰমত উপস্থিত হৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ মন্তব্য কৰিছে। বৃদ্ধাশ্ৰমৰ আইতাসকলক প্ৰদান কৰিলে আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড। হয়, আপুনি ঠিকেই শুনিছে, চৰকাৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনত লাখ লাখ আইতাসকলক প্ৰদান কৰিলে ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ড, বিনামূলীয়া চিকিৎসাৰ বাবে প্ৰদান কৰিলে আয়ুষ্মান কাৰ্ড। আজিৰ দিনতে কেইবাটাও গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আইতাসকলে লাভ কৰিব অৰুণোদয় আঁচনিৰ সুবিধাও। হয়, আপুনি ঠিকেই শুনিছে, আইতাসকলে অৰুণোদয় আঁচনিৰ সুবিধাও পাব। যিসকল ব্যক্তিৰ অৰুণোদয় নাই সেইসকল ব্যক্তিৰ বাবে এটা ভাল খবৰ, কাইলৈ আইতাসকলৰ বেংক একাউণ্টত সোমাব টকা। আৰু আজিৰ দিনতে লাখ লাখ মহিলাৰ নাম কিন্তু অন্তৰ্ভুক্ত কৰিছে অৰুণোদয় আঁচনিত। নতুনকৈ অৰুণোদয় আঁচনিত যিসকল ব্যক্তিৰ নাম অন্তৰ্ভুক্ত কৰিছে সেইসকল ব্যক্তি কিন্তু 20 তাৰিখত লাখ লাখ মহিলাৰ একাউণ্টত চৰকাৰে সোমাই দিব টকা। অৰুণোদয় প্ৰত্যেকজন হিতাধিকাৰীৰ বাবে এটা ভাল খবৰ, কিয়নো 20 আগষ্টত আকৌ চৰকাৰে সোমাই দিব টকা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজ মুখে ঘোষণা কৰিছে কাইলৈ আইতাসকলৰ একাউণ্টত চৰকাৰে সোমাই দিব পোনপটীয়াকৈ টকাসমূহ। গুৱাহাটীৰ লগতে ৰাজ্যৰ সকলৰ বৃদ্ধাশ্ৰমৰ আইতাই পাব এই সুবিধা। যিসকল বৃদ্ধাশ্ৰমত বাস কৰি আছে অকল সেইসকল ব্যক্তিয়ে লাভ কৰিব এই আঁচনিৰ সুবিধাসমূহ। জিলা উপায়ুক্তসকলক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিলে এই নিৰ্দেশনা। ৰাখী বন্ধনৰ দিনাই সোণাপুৰৰ বৃদ্ধাশ্ৰমত উপস্থিত হৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ পন্থা হাতত লৈছে। হয় বন্ধু বান্ধৱীসকল, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃদ্ধাশ্ৰমৰ আইতাসকলক লৈ যিটো মন্তব্য কৰিছে আপুনি কি ক'ব? যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্ট কৰি জনাব। তাৰপিছত অসমবাসী ৰাজ্যজন অসমৰ দুনামাটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ, স্মাৰ্ট মিটাৰত বিদ্যুতৰ বিল বাঢ়িবলৈ নোৱাৰে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। স্মাৰ্ট মিটাৰত কেতিয়াও বিদ্যুৎ বিল বেছি নাহে বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। স্মাৰ্ট মিটাৰত বিদ্যুতৰ বিল বাঢ়িব নোৱাৰে অভিজ্ঞতা সম্পূৰ্ণকৈ প্ৰকাশ কৰিলে। স্মাৰ্ট মিটাৰৰ লগতে ৰাইজে মিতব্যয়তাৰে বিদ্যুৎ ব্যৱহাৰ কৰে, পূৰ্বৰ বিলৰ সৈতে তুলনা কৰি চালে গম পাব। আপত্তি থকাসকলে বিগত বৰ্ষৰ বিলৰ সৈতে তুলনা কৰি চাব পাৰে। স্মাৰ্ট মিটাৰৰ বিল বৃদ্ধি প্ৰসংগত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য, স্মাৰ্ট মিটাৰত বিদ্যুৎ বিল বাঢ়িব নোৱাৰে। হয় বন্ধু বান্ধৱীসকল, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্মাৰ্ট মিটাৰক লৈ এটা ডাঙৰ মন্তব্য কৰিছে। যি সময়ত ৰাইজে ভয়ংকৰভাৱে প্ৰতিবাদ কৰিছে স্মাৰ্ট মিটাৰক লৈ, স্মাৰ্ট মিটাৰত আগতকৈ বিল বৃদ্ধি হৈছে নে নাই নিশ্চয় আপুনি কমেণ্ট কৰিব। লগতে আপোনাৰ আগত বিল কিমানকৈ আহিছিল আৰু এতিয়া মাহত আপোনাৰ বিদ্যুৎ বিল কিমান আহে নিশ্চয় আপোনাৰ মন্তব্যটো কমেণ্ট কৰি জনাব। লগতে আপুনি জনাব আপোনাৰ বিদ্যুৎ বিল আগত স্মাৰ্ট মিটাৰ যেতিয়া লগাইছে লগাৰ পিছত স্মাৰ্ট মিটাৰত বিলটো বেছি আহিছে নে নাই, যদি বেছি আহিছে নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাজ্যজন অসমৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ, মুছলমানক বঞ্চনা। আহি আছে মিছন বসুন্ধৰা 3 আৰু ইয়াৰ মাধ্যমত আপুনি কি কি কাম কৰিব পাৰিব, লগতে মুছলমানসকলে ভূমি পট্টা পাব নে নাই ইয়াক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অখিল গগৈয়ে। 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3 আৰু মিছন বসুন্ধৰা 3ৰ জৰিয়তে আপুনি কি কি সুবিধা লাভ কৰিব পাৰিব, লগতে ইয়াৰ জৰিয়তে মুছলমানসকলে ভূমি পট্টা পাবনে নাই। চৰ অঞ্চলৰ লোকক ভূমিৰ অধিকাৰৰ পৰা বঞ্চনা কৰিছে আৰু ইয়াৰ এটা ডাঙৰ অভিযোগ উত্থাপিত কৰিছে অখিল গগৈয়ে। চৰ অঞ্চলৰ লোকক কিয় মিছন বসুন্ধৰাৰ আওতাত অনা নহয়, কিয় মুছলমানসকলক ভূমি পট্টা নিদিয়ে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, ইয়াক লৈ এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈয়ে।
মুখ্যমন্ত্রী কার্যালয়ের পৰা মুসলমানক ভূমি বটা নিদিবলে দিয়া হৈছে নিদে এনেকুৱা কৈ এটা ডাঙৰ অভিযোগ উত্থাপন কৰিছে অখিল গগৈয়ে বন্ধুবান্ধী সকল অখিল গগৈ যেটো ডাঙৰ এটা অভিযোগ উত্থাপন কৰিছে ইয়াৰ বিষয়ত ৰাইজে কি ক'ব ৰাইজৰ মন্তব্যটো নিশ্চয় কমেণ্ট বক্সত জনাব লগতে হিন্দু মুসলমান সকলৰে এই অসমত জীয়াই থকাৰ অধিকাৰ আছে চৰচাপুৰিৰ মুছলমানক লৈ গজৰি উঠিল অখিল গগৈ মিছন বসুন্ধৰা 3.0 জৰিয়তে অতি সহজতে মাটি বাৰীৰ কাম কাজসমূহ কৰিব পাৰিব পৰিয়ালৰ মাজত থকা মাটি বাৰীৰ সমস্যা দূৰ কৰিব পাৰিব এজমালি পট্টা ভাঙি ব্যক্তিগতভাৱে ভগাই দিয়া হ'ব এই আবেদনৰ প্ৰক্ৰিয়াৰ জৰিয়তে চৰকাৰী মাটি থকা লোকে 1,000 টকা প্ৰিমিয়াম দি মিজৰ কৰি ল'ব পাৰিব মাটিখিনি 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 আৰু মিছন বসুন্ধৰা 3.0 মাধ্যমত আপুনি বহুকেইটা কাম কৰিব পাৰিব যদি আপোনাৰ মাটি পট্টা কৰিবলগীয়া আছে তেনেক্ষেত্ৰত আপুনি কৰিব পাৰিব কি কি সুবিধা পাব নিশ্চয় যেতিয়া আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 তেতিয়া সম্পৰ্কে এটা কৰি ভিডিঅ' বনাই আপোনালোকক জনাই দিম তাৰপিছত অসমবাসী ৰাজ্যক জনাই সমাজ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ স্মাৰ্ট মিটাৰক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে স্বলোকে গ্ৰাহক কৰিলে শক্তি বিভাগৰ কাৰ্যালয় হয় আপুনি ঠিকেই শুনিছে অভ্যাগত স্মাৰ্ট মিটাৰক লৈ জলকলাৰ সৃষ্টি হৈছে স্মাৰ্ট মিটাৰক লৈ ধেমাজিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে স্বলোকে গ্ৰাহক কৰিলে শক্তি বিভাগৰ কাৰ্যালয় কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত ৰাইজৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বাবে পূৰ্বতকৈ অধিক বিল অহাৰ এটা ভয়ংকৰ অভিযোগ উত্থাপিত কৰিছে ৰাইজে স্মাৰ্ট মিটাৰৰ নামত জনতাক খোখৰ কৰিছে বিজেপি চৰকাৰে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক থমক উত্তেজিত জনতাই হয় বন্ধুবান্ধীসকল ভয়ংকৰভাৱে স্মাৰ্ট মিটাৰৰ বিদ্যুৎ বিল বৃদ্ধিক লৈ এটা ৰাইজে এটা ভয়ংকৰভাৱে বিপদত পৰিছে আৰু তাৰ বাবে এতিয়া ধৰ্ণা দিবলগীয়া হৈছে জনতাই তাৰপিছত অসমবাসী ৰাজ্যক জনাই সময়ৰ 5 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ 50,000 টকালৈকে ঋণ ৰেহাই দিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাসকলে বৃহৎ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলালৈ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা 50,000 টকা ঋণ লোৱা মহিলাৰ ঋণ মাফ কৰিব চৰকাৰে আগষ্ট মাহত ৰূপায়ণ কৰা হ'ব এই অবিলাসী আঁচনি বেংকৰ ঋণ মাফ কৰি মহিলাসকলক দিয়া হ'ব NOC কেবিনেটত বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ইতিমধ্যে 25,000 টকা পৰ্যন্ত ঋণ লোৱা মহিলাৰ ঋণ মাফ কৰিছে চৰকাৰে যদি আপুনি 25,000 টকা মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈছিলে আপোনাৰ ঋণটো মাফ কৰা হৈছে নে নাই যদি কৰা হৈছে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি কৰা হোৱা নাই তেনেক্ষেত্ৰতো জনাব মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলালৈ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা যিসকল মাইক্ৰ'ফাইনেন্সৰ মহিলা আছে যিসকলে 50,000 টকাৰ ঋণ লৈছে সেইসকলৰ সম্পূৰ্ণকৈ ঋণ মাফ কৰিব বুলি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে তাৰপিছত অসমবাসী ৰাজ্যক জনাই সময়ৰ 6 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ বাবে এটা ডাঙৰ আপডেট প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিসকল মহিলাই আত্মসহায়ক গোটৰ 10,000 টকা পাবলগীয়া আছে সেইসকল মহিলাৰ বাবে এটা ভাল খবৰ অতি শীঘ্ৰে মহিলাৰ বেংক একাউণ্টলৈ চৰকাৰে প্ৰদান কৰিব 10,000 টকা আত্মসহায়ক গোটৰ 10,000 টকা দিয়াৰ প্ৰতিশ্ৰুতি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বেংক একাউণ্টত লাভ কৰিব মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ টকাসমূহ অতি শীঘ্ৰে লাখ লাখ মহিলাৰ একাউণ্টলৈ টকা ট্ৰেন্সফাৰ কৰা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে 39 লাখ মহিলাৰ ভিতৰত 33 লাখ মহিলা আবেদন সম্পন্ন হৈ পৰিছে আৰু সম্পন্ন হোৱা মহিলাৰ মোবাইল ফোনত সম্পূৰ্ণকৈ SMS প্ৰেৰণ কৰিছে চৰকাৰে বাকী মহিলাৰ আবেদন ভেৰিফাই কৰা হৈ আছে সম্পন্ন হোৱাৰ পিছত একাউণ্টত সোমাব 10,000 টকা 33 লাখ মহিলাৰ নাম পৰ্টেলত অভিষেকত অন্তৰ্ভুক্ত কৰিছে যিসকল মহিলাৰ নাম ভেৰিফাই হৈছে আৰু সেইসকল মহিলাৰ নাম কিন্তু পৰ্টেলত অন্তৰ্ভুক্ত কৰি আছে এতিয়া চৰকাৰে আৰু অন্তৰ্ভুক্ত কৰাৰ পিছত চৰকাৰে বাকী মহিলাৰ নাম কিন্তু অন্তৰ্ভুক্ত কৰিব আৰু এতিয়া চৰকাৰে কিন্তু প্ৰদান কৰিব 39 লাখ মহিলাৰ বেংক একাউণ্টত 10,000 টকা আৰু ইয়াৰ ভিতৰত 33 লাখ মহিলাৰ নাম অন্তৰ্ভুক্ত কৰিছে পৰ্টেলত আৰু বাকী যি কেইলাখ মহিলা আছে সেই কেইলাখ মহিলাৰ নাম অতি শীঘ্ৰে চৰকাৰে অন্তৰ্ভুক্ত কৰি আছে আৰু অন্তৰ্ভুক্ত কৰাৰ পিছতে কিন্তু 10,000 টকা দিয়া আৰম্ভ কৰিব বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হয় বন্ধুবান্ধীসকল গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও ডাঙৰ খবৰ এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব শ্ৰোতাংক ওপৰত ৱাটচিং ফুল ভিডিঅ'